Go
যমুনার তীরে কর্ণ আরণ্ডিত সূর্য কাপুজিতে লাগি ভাবে মনে মন আরে সূর্য কাপুজিতে লাগি ভাবে মনে মন রাম হরি ঘুখি যত সর্ব জনা রাম হরি ঘুখি যত সর্ব জনা जवा कुसुम संकासं कैश्यप्रियं महात्रुतिं धन्तारिं सर्वपापघ्नं प्रणतु अस्मि दिवाकरं प्रणतु अस्मि दिवाकरं प्रणतु अस्मि दिवाकरम् हे दीनमणि दिनहीन कन्नर देवता भक्तिर अंजलि मोर करिबा ग्रहण तेज दिया शक्ति दिया बल बीर्य दिया प्रभु अनंत असीम जन्मर काहिनीबोर कोनेও नाजाने সেই हेतु हे देवता विश्वर प्रदीप जन्मिल যদিও মই তোমারে আশীর্বাদত দেব বীর্য লৈ তথাপি তো আজি পদে পদে উপেক্ষিত হই পদে পদে নির্যাতিত হই পার হয় দিন কন্নর জীবন তিরস্কারে পুরস্কার মোর তাতকৈ বেশি একো নকৰো কামনা পিতৃ তুমি দিব্যজ্যোতি উজ্জ্বল মাতঙ্গ উদ্ভাসিত হয় বিশ্ব তোমার জ্যোতিরে আর এই পুত্র অভাজন সংহারের অভিশপ্ত হয়ে জন্ম ধারণ করিল এই ধরার মধ্যত হে দেব ভক্তির অঞ্জলি মোর করিবা গ্রহণ কোন তুমি দেবী আসম্বিতে উপস্থিত হই পুত্র বলে শোনা রাখি মোক মধুর বচন যেই কি নোহোৱা তুমি জানিবৰ নোহে প্ৰয়োজন পিতৃ পূজা শেষ হল মোৰ সন্মুখত তুমি আহি দিছা দৰিখন বাকী থকা ফুলৰ অঞ্জলি চৰণতে দিছো উপহাৰ নিজ গুণে আহিছা যেতিয়া পুত্ৰ বুলি সম্বোধন কৰিছাহি মোক মোৰ এই ভক্তিৰ অঞ্জলি নিঘিনাই হাদৰেৰে তুমি কৰিবা গ্ৰহণ উজাৰি কৰিছো
আশীৰ্বাদ চোৱা চোৱা চকু মেলি পুত্ৰ কুন্তি মই পাণ্ডৱ জননী পাণ্ডৱ জননী কোৱা জননী অভগা সুতপুত্ৰ কন্যক অকস্মাৎ কিয় আহি তুমি দিলা দৰিখন জানো কৰ্ণ আজি কুন্তিৰ হৃদয়ত কি জুই জ্বলিছে নাজানো নাজানো আই কিন্তু গোপন ব্যথা তোমাৰ জ্বলিছে অন্তৰত পুত্ৰ ত্যাজি দাবানল চলিছে অন্তৰত পুত্ৰ তেজী দাবানল অসম্ভৱ অসম্ভৱ মাতৃ অসম্ভৱ অসম্ভৱ সম্ভৱ হ'ল আজি কুন্তিৰ ভাগ্যত কিন্তু পুত্ৰ কুন্তিৰ হৃদয়ৰ বেদনা তুমি বুজি নাপাবা সুত পুত্ৰ কন্যক পুত্ৰ সম্বুদ্ধি মনস্তাপ তুমি মোক নিদিবা জননী পুত্ৰ জ্যেষ্ঠ পাণ্ডৱৰ কুন্তি মই সঁচাকৈ জননী তোমাৰ অভাগিনী মাতৃয়ে আজি বিচাৰিছে তোমাক ল'বলৈ বুকুত সাৱটি মাতৃ হৈ তুমি পঞ্চ পাণ্ডৱৰ সেই নিমিত্তে জগতত পাইছা বন্দনা কিয় দেৱী উপজাচি আহি নিহিকিনি ভাগ্যহীনা কন্যক যাচি দিছা মাতৃত্ব তোমাৰ মইতো বিচৰা নাই সেই অধিকাৰ তেনে আশাক দিয়া নাই অন্তৰত ঠাই এতিয়াও যোৱা তুমি দেৱী লৈ মোৰ ভক্তি ৰক্ষা পূজাৰ অঞ্জলি মাতৃ হৈ যশোবন্ত পঞ্চ পাণ্ডৱৰ গৌৰাম্বিনী যশস্বিনী হৈ থাকা তুমি দূৰত জ্বলি দিনহীন মই নাচাপিবা নাচাপিবা কাষ মোৰ কৰিছো মিনতি অভিমান এৰি দিয়া পুত্ৰ যিমান সৰু বুলি তুমি ভাবিছা নিজকে সিমানো সৰু তুমি নোহোৱা কদাপি মাতৃৰ দৰে উচ্চশীৰ তোমাৰ জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ সেই কথা আজি কোনেও নাজানে নিবিচাৰো মই আজিও জনাব সুত পুত্ৰ অধিৰথ ৰাধাৰ তনয় সেয়ে মোৰ উপযুক্ত পৰিচয় লাভি কৰি তুমি মোক কুমাৰী কালত লুকুৱাই কলংকৰ বোজা মাতৃ হৈ জনম দায়িনী অতি নিকৰুণ অতি নিদাৰুণ ভাৱে বিঘৰ্জিলা তুমি মোক নদীৰ গৰ্ভতে তুলি দিলা তুমি মোক জামাৰ হাতত নাভাবিলা সেইদিনা অলপ মনত মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেখেৰে কি শাস্তি বিহিলাই পুত্ৰক তোমাৰ দৰে জগতত কোন মাতৃ আছে বাৰু ইমান নিষ্ঠুৰা উঠুৱাই কিয় দিলা জননী এতিয়া কান অবুধ নিৰপৰাধী শিশু বিসৰ্জন দিওঁতে মহাজলধিত তোমাৰ হৃদয়ত স্পন্দন হোৱা নাছিল জননী নিশ্চয় তোমাৰ তুমি চকুৰ পানী পৰিছিল কন্যৰে তপ্ত ললাটত সেইবাবে কন্য আজি ইমান নিষ্ঠুৰ হোৱা কথা
হৈ গ'ল সেইবোৰতো পাহৰা কাহিনী আজি আজি কিয় আহিছা জননী বোৱাব খুজিছে কন্যাৰ আগত স্নেহৰে মন্দাকিনী ধাৰে মেলি দিছা মমতাৰে কিয় ৰুদ্ৰদাৰ আজি জগতত কৰিম প্ৰচাৰ শুনি শুনি কাহিনীকে তোমাৰে সবচ শস্যা পুত্ৰ অভিমানী পুত্ৰ মোৰ সেইবাবে আজি এতিয়া তুমি মোক নিজ হাতে তাৰে বাবে মাতৃ আজি হল বহুত পলম তথাপি দুখ মই নিদিওঁ তোমাক দুখ মোৰ ভুল মোৰ নিজে অধিষ্ঠৰ নতুকিবা চকুলো জননী পুত্ৰ হয় মাতৃৰ চকুলো নাই নোৱাৰো মই চাব স্থিৰ হৈ পুত্ৰ এতিয়াও কোৱা যদি দিবলৈ সত্য পৰিচয় পঞ্চভ্ৰাতা আহিবলৈ যুধিষ্ঠিৰে আঁঠু ল'ব তোমাৰ আগত হস্তিনাপুৰৰ ৰাজসিংহাসনৰ সহজে সভা অধিকাৰী নালাগে ভাতৃ মোক সিমান সৌভাগ্য মত্যৰ মানুহ বৈ নহৌ দেৱতা নানিবা আগত সৰগৰ নন্দনৰ ছবি পাণ্ডৱৰ জ্যেষ্ঠ হ'বলৈ কদাপিতো কৰা নাই হাবি আখ মই দুৰ্যোধন হিতকাংক্ষী মহামিত্ৰ মোৰ যাৰ এক কৰোণাৰ বলত লাভ কৰি ৰাজপদ অতুল সম্পদ সমাজত ময়াই লভিছো স্বীকৃতি সেইবাবে দুৰ্যোধনৰ হিতকাংক্ষী হৈ তুলিলা মস্ত মই ভাৰত যুদ্ধত পদে পদে দলিত হলেও নিবিচাৰো দৈত্যবল ভাগ্যৰ সহায় আছে মোৰ নিজ বাহুবল আছে মোৰ পুৰুষত্ব কাৰ্যায়ুক্ত হৈ তাৰ সহায়তে আই অধিকাৰ কৰিলম জগতত মই মোৰ নিজ প্ৰাপ্যস্থান হে মাতৃ ৰবা তুমি চিৰকাল মাতৃ হৈ পঞ্চ সন্তানৰ কোৱা পুত্ৰ মাতৃ কি ভৰসা আছে তোমাৰ কথাৰ তোমাৰ হাতৰ পৰা হ'ব জানো নিষ্ঠাৰ পঞ্চ পাণ্ডৱৰ অৰ্জুন একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ কৰিছো ভীষণ প্ৰতিজ্ঞা মই অৰ্জুন বধৰ বাকী চাৰি পাণ্ডৱৰ অনিষ্ট নহব একো কন্যাৰ হাতত শুনি প্ৰতিশ্ৰুতি তোমাৰ সন্তোষ লভিলো মনত কিন্তু পুত্ৰ অৰ্জুন নৰমনে জীয়াই সেই কথা মাতৃ কোনেও নাজানে অৰ্জুন থাকিলেই কন্যা নাথাকিব থাকে যদি মহাৰথী কন্যা জীয়াই অৰ্জুনৰ কিন্তু মাতা নহব নিস্তাৰ হে মাতৃ তথাপিতো কওঁ তোমাক পঞ্চপুত্ৰ যেনে তেনে থাকিব তোমাৰ
আহিলো এতিয়া থাকে যেন মনত প্ৰতিশ্ৰুতি তোমাৰ অৱশ্যে থাকে যেন প্ৰতিশ্ৰুতি মনত তোমাৰ অৱশ্যে থাকিব মাতৃ যোৱা তুমি নিৰ্ভয় মনেৰে কন্নৰ হিতৰ বাবে তুমি আজিও নাহিলা জননী আহিছিলা কেৱল পঞ্চপুত্ৰৰ মংগলৰ বাবে তাকে পাই গুচি গলা তুমি যোৱা হে ৰাক্ষসী জননী নালাগে ভাবিব তুমি কন্নৰ কাৰণে যোৱা হে ৰাক্ষসী জননী নালাগে ভাবিব তুমি কৰ্ণ